পাবি ৰ গম পাবি ৰ গানৰ নামত বিয় পাইছ ভণ্ডামি তহঁতে অতি শীঘ্ৰেই গম পাবি ৰ গম পাবি ৰ গম পাবি ৰ অসমত আনি আছো ৰিয়েল হিপ হপ চাই থাক তহঁতে গম পাবি ৰ ফেচবুক আৰু ইউটিউব খুলিছা দেখিবি সকলোতে আৰ্টিষ্টৰ উঠিছে উজান গোটেই অসমৰ চুকে কোনে শিল্পী ভৰি পৰিছে প্ৰতিটো পৰিয়ালেই ৰাখিছে বিধান গেছ হোৱা জিঅ' দিলে ফ্ৰী 4G মানে তই যি কৰ কৰি উঠি ইউটিউব মাৰ কিছু চাল মাৰি বিহুৰ মাজত ৰেপ কৰি যা ৰেপ নোৱাৰিলেও ৰেপৰ তই ৰেপ কৰি যা ছোৱালী গাড়ী মুড আৰু পাৰ্টি আমাৰ ৰেপৰ বাবু জীৱন একদম পেষ্ট্ৰি কমন মানুহৰ লগত তাৰ মেল নাই ইফালে বেটাৰ খাবলৈ মিঠাতেল নাই নাই বোলে তাৰ ঘৰত এপুৱা দাইল ছানগ্লাছ পিন্ধে ৰাতি নেৰে হি ষ্টাইল দুটকীয়া গানৰ মাজত বকে 8 লাইন থাকে কৰি ভাবে ছোৱালীয়ে দিব লাইন মক্কেল what the fuck is থোৰা সেলফি বিমল খাইছিল লং ফুৰি থাক বেলটি অটোৱালা যদি অটোৱে চলাই থাক না গান গাই কিয় ফালি এছ চেণ্টি ফালি এছ চেণ্টি যদি মগজ আছে শুনিল তই ধ্যান দি খেদি পঠিয়াবৰ হ'ল আৰু তহঁতক today I feel like Mahatma Gandhi গম পাবি ৰ গম পাবি ৰ গানৰ নামত বিয় পাইছ ভণ্ডামি তহঁতে অতি শীঘ্ৰেই গম পাবি ৰ গম পাবি ৰ গম পাবি ৰ ৰিয়েল হিপ হপ আনি আছো অসমত চাই থাক না গম পাবি ৰ আৰু মৰমৰ অসমবাসী ৰাইজ আপোনালোকৰ এইটো আছে বৃহৎ অৱদান গানৰ নামত যি শুনি নাচিছে গাইছে ল'ব দিছে মক্কেলবোৰক আগস্থান আজি ভূপেন ককায়ো চাগে চকুলো টুকিছে ক'ত হৈ গ'ল ভুল এবাৰ ভাবি চাওক আৰু যদি বিচাৰিছে পৰিৱৰ্তন তেতিয়াহ'লে একেমুখে মোৰ লগত গাওক গম পাবি ৰ গম পাবি ৰ গম পাবি ৰ গম পাবি ৰ গম পাবি ৰ